So hello everyone, welcome once again to my YouTube channel Delta Maths Assam. So আজি আমি ভিডিঅ'টোত Any Slet 2023 Mathematical Science যিখন কুৱেশ্যন পেপাৰ হয় তাৰ আনসাৰ স্ক্ৰিপ্টবিলাক আমি চাবলৈ ট্ৰাই কৰিম। সো আজি এই ভিডিঅ'টোত মই অকল এই আনসাৰ স্ক্ৰিপ্টবিলাকে প্ৰভাইড নকৰি তাৰ লগতে সো প্ৰত্যেকটো কুৱেশ্যনৰ লগত ৰিলেটেড যিখিনি কনচেপ্টছ আছে এই কনচেপ্টখিনিও আলোচনা কৰি দিব বিচাৰিম। সো এটাৰ কাৰণে যাতে ভৱিষ্যতে আহি থকা দিনবোৰত যিসকল কেণ্ডিডেটে স্লেট এক্সাম দিব সো তেওঁলোকৰো যাতে হেল্প হয়। সো এই ভিডিঅ'বোৰ চাই পেলাই তেওঁলোকেও যাতে কিছু পৰিমাণে হেল্প পায় তো এক্সামটো দিবৰ বাবে। সো গতিকে মই সেই কনচেপ্টবিলাকো মই এক্সপ্লেইন কৰিব বিচাৰিম সো এই ভিডিঅ'টোৰ মাধ্যমে, ঠিক আছে। সো আমি আজি এই ভিডিঅ'টোত টোটেল 10টা কুৱেশ্যনৰ আনসাৰ কিজবিলাক চাম। তো তোমালোকে ভালকে চাবা, ভিডিঅ'টো স্কিপ নকৰিবা, শেষলৈকে চাবলৈ ট্ৰাই কৰিবা আৰু লগতে তোমালোকৰ ফ্ৰেণ্ড সাৰ্কলৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। সো লেটছ ষ্টাৰ্ট উইথ দ্য কুৱেশ্যন নম্বৰ 1। তো কুৱেশ্যন নম্বৰ 1টো তোমালোকে চোৱা। তো এই কুৱেশ্যন নম্বৰ 1টো যিটো দিয়া আছে সো কণ্টিনিউটি আৰু ইউনিফৰ্মলি কণ্টিনিউটি লগত ৰিলেটেড এটা প্ৰব্লেম দিয়া আছে আৰু এইটো জাষ্ট এটা থিয়ৰামৰ এটা ষ্টেটমেণ্ট উঠাই দিয়া আছে। তো সেই থিয়ৰামটোত যিটো ক্ল'জ ইণ্টাৰভেলৰ কথা কোৱা হৈছে সেই ক্ল'জ ইণ্টাৰভেলটো এটা চাৰ্টেন ক্ল'জ ইণ্টাৰভেল এটা ধৰি পেলাই তাৰমানে ষ্টেটমেণ্ট বনোৱা হৈছে। তো সেই তাৰে যিটো কাৰেক্ট আনসাৰ হয় সো আমি সেই কাৰেক্ট আনসাৰটো আমি বাছি উলিয়াব, ঠিক আছে। হুইচ ওৱান অফ দ্য ফলোইং ষ্টেটমেণ্ট ইজ ট্ৰু বুলি পেলাই সুধিছে। হুইচ ওৱান অফ দ্য ফলোইং ষ্টেটমেণ্ট ইজ ট্ৰু বুলি সুধিছে, ঠিক আছে। তো অপশ্যন এত কি দি আছে? সো অপশ্যন একজেক্টলি অপশ্যন এ নহয়, তো কি কেইটা দি আছে? ঠিক আছে, অ'কে। তো ষ্টেটমেণ্ট এত কি দি আছে তোমালোকে চোৱা। all continuous functions all continuous functions from R to R is uniformly continuous বুলি দি আছে। UC means মই shortcut দেখিছো, uniform UC stands for uniformly continuous. Option B দি আছে all continuous functions from all continuous functions from তো এটা ক্লোজ ইন্টারভেল R2 এটা ক্লোজ ইন্টারভেল দিয়া আছে, R2 এটা ক্লোজ ইন্টারভেল 0,1 বুলি দিয়া আছে, is UC uniformly continuous বুলি দিয়া আছে। অপশন সি দিয়া আছে all continuous functions from কি দিয়া আছে from close interval 0 to 1 to R is uniformly continuous দিয়া আছে। অপশন ডি দিয়া আছে all continuous functions from the interval 0, infinity to R কি দিয়া আছে uniformly continuous দিয়া আছে। সো আমি ৰিয়েল এনালাইসিছত এটা কনসেপ্ট আমি জানো যে এটা ফাংশন যদি ইউনিফৰ্মলি কন্টিনিউয়াস হয় so it implies the function is continuous, ঠিক আছে। but the converse may not be true, so এই কথাটো আমি জানো। but এই কনভাৰ্সটো ট্ৰু হ'ব এটা সাৰ্টেন কন্ডিশনত আৰু তাৰ বাবে এটা থিওৰাম আছে যে এভৰি সো থিওৰামটো কি হয় মই এবাৰ কৈ লওঁ তোমালোকে। সো এই থিওৰামটোৰ জৰিয়তে এই প্ৰবলেমটো আনসাৰটো কৰিব পাৰিবা। so every continuous function on a closed interval ab is also কি হয় uniformly continuous হয়, ঠিক আছে। সো এই থিওৰামটোৰ জৰিয়তে দ্যাট মিন্স প্ৰত্যেকটো ইউনিফৰ্মলি কন্টিনিউয়াস, যদি প্ৰত্যেকটো কন্টিনিউয়াস ফাংশনৰ কথা কওঁ এটা ক্লোজ ইন্টাৰভেল ab তেতিয়াহ'লে সেই ফাংশনখিনি কি হ'ব, কন্টিনিউয়াস ফাংশনখিনি কি হ'ব, ইউনিফৰ্মলি কন্টিনিউয়াস ফাংশন হ'ব। সো ইয়াতে অপশন সি টো তোমালোকে যদি চোৱা ইয়াতে দিয়া আছে all continuous function from the closed interval 0,1 to R is ইউনিফৰ্মলি কন্টিনিউয়াস বুলি দিয়া আছে। সো ইয়াতে কন্টিনিউয়াস ফাংশনছ বিলাকৰ যিবোৰ কন্টিনিউয়াস ফাংশনৰ কথা কোৱা আছে সেই কন্টিনিউয়াস ফাংশনবোৰ এটা ক্লোজ ইন্টাৰভেলত কন্টিনিউয়াস বুলি পেলাই কোৱা আছে, গতিকে তো সেই কন্টিনিউয়াস ফাংশনখিনি ইউনিফৰ্মলি কন্টিনিউয়াস হ'ব। সো এই থিওৰামটোৰ পৰা তোমালোকে ডাইৰেক্টলি অপশন সি টো ট্ৰু বুলি পেলাই ক'ব পাৰা। সো in this case so that means question number 1 of our proper answer to হবে option C, yes I. So let's move to the next question. So question number 2 কি দি আছে? So question number 2 এটা problem দি আছে। তো এইটো এটা problem অলপ tricky problem দিছে। so এই problemটো লিমিট উলিয়াবলৈ দিছে এটা পাৰ্টিকুলাৰ ফাংশনৰ বাবে। so questionটো কি দি আছে তোমালোকে ভালকে মন। so questionটো ট্ৰিকটো জানিলে তোমালোকে সহজতে কৰিব পাৰিবা। I hope তোমালোকে most of the student তোমালোকে কৰিছা problemটো। so আৰু যিসকলে কৰিছা তোমালোকে আনসাৰটো প্ৰপাৰ হৈছে নে নাই তোমালোকৰ মিলাই চাবা। সো আলফা বিটা be the roots of the question
x square plus a quadratic equation to roots বুলি পেলাই দিয়া আছে equal to 0 then so a limit টোৰ value কি হ'ব বুজিছে limit দিয়া আছে x approaches to alpha 1 minus cos ax square plus bx plus c divided by x minus alpha whole square value to কিমান হ'ব বুজিছে option a দিয়া আছে 0 option b দিয়া আছে so a by 2 alpha minus beta whole square and option c দিয়া আছে minus a square divided by 2 alpha minus beta and option d দিয়া আছে আমাক a square by 2 alpha minus beta whole square আছে ঠিকই এই কিটা অপশনৰ ভিতৰত কোনটো কাৰেক্ট অপশন হয় সো আমি ফাইন্ড আউট কৰিব so let's solve this problem so directly মই আনসাৰটো কৈ নিদি মই সলভ কৰি পেলাই প্ৰপাৰ আনসাৰটো কোনটো হয় মই আইডেন্টিফাই কৰি দিম যাতে কনসেপ্ট খিনি তোমালোকে বুজি পোৱা আৰু যি সকলে so in upcoming times এই স্লেট এক্সামটো দিব তে তেওঁলোকৰ বাবে অলপ সুবিধা হ'ব ঠিক আছে so let's solve this problem look at the solution এটা আমাক দিয়া আছে alpha beta beta roots of the equation ax square plus bx plus c equal to 0 এই alpha beta যদি এই quadratic equation to roots হয় তেনে হলে alpha plus beta কি হয় আমি জানো minus b by a আৰু product of these two roots আমি কিমান হ'ব বুলি জানো c by a হ'ব বুলি জানো ঠিক আছে এই quadratic equation টো তোমালোকে যদি সোৱা তো a টো যদি আমি কমন লৈ লো x square plus আমি b by a x plus c by a equal to আমি 0 লিখিব পাৰো ঠিক আছে আমি সিম্পলি ইয়াতে x square b by a জায়গাত আমি minus alpha plus beta লিখিব পাৰো কাৰণ আমি জানো যে alpha plus beta equal to minus b by a into x plus c by a জায়গাত আমি alpha beta লিখি দিব পাৰো equal to 0 so ইয়াৰ পৰা আমি ফাৰ্দাৰ যদি সিম্পলিফাই কৰো a into তো আমি ইয়াৰ পৰা কি পাম তো x minus alpha into x minus beta পাব পাৰো ঠিক আছে so এখিনি সিম্পলিফাই কৰিলে জাস্ট ফেক্টৰাইজ কৰিলে তো এইটা এক্সপ্ৰেশনটো জায়গাত x minus alpha into x minus beta পাব so পূৰণ কৰিলে তোমালোকে আলটিমেটলি এই এক্সপ্ৰেশন পাবা গতিকে so ax square plus bx plus c জায়গাত আমি লিখিব পাৰো a into x minus alpha to x minus beta হিচাপে আমি লিখিব ঠিক আছে যদি আমাক alpha beta এই quadratic equation টো রুটস দিয়া নাই ঠিক আছে এনেকে লিখিব পাৰো এতিয়া চোৱা তোমালোকে ভালকে মন কৰিবা next what we need to do here কি কৰিব লাগিব so limit আমি উলিয়াব লাগে x approaches to alpha 1 minus cos ax square plus bx plus c divided by আমি উলিয়াব লাগে x minus alpha whole square দিব ইয়াৰ পৰা তোমালোকে চোৱা limit x approaches to alpha so 1 minus cos ax square plus bx plus c so 1 minus cos এই এক্সপ্ৰেশনটো জায়গাত আমি লিখি দিব পাৰো a to x minus alpha x minus beta আমি লিখিব পাৰো divided by x minus alpha whole square এটা তোমালোকে লিমিট টু ভ্যালুটো যদি পুট কৰি দিয়া তো তোমালোকে 0 by 0 পাবা this is nothing but a indeterminate form indeterminate form ঠিক আছে indeterminate আৰু indeterminate form থাকিলে আমি লিমিট সলভ কৰিবৰ বাবে আমি কি ইউজ কৰো এল হস্পিটেল ৰুল আমি ইউজ আৰু এল হস্পিটেল ৰুল ইউজ কৰো কেনেকৈ যেটো আমাক ৰেশনাল ফাংশন দিয়া আছে তো যেটো fx divided by gx টাইপৰ এটা ফাংশন দিয়া আছে so you can clearly see তাত আমি কি কৰো so ডিফাৰেন্সিয়েশন কৰো তো নিউমাৰেটৰ আৰু ডিনোমিনেটৰ that means যেটো ফাংশন আছে fx আৰু gx তাক ডিফাৰেন্সিয়েশন কৰো so কেতিয়া লাগে যেতিয়া এই ফৰ্মটো ৰিমুভ হৈ যায় ঠিক আছে তো ফাৰ্স্ট এবাৰ যদি ডিফাৰেন্সিয়েট কৰো limit x approaches to alpha তোমালোকে ইয়াৰ পৰা কিমান পাবা তো sin তো এই ডিফাৰেন্সিয়েশন কৰিব জানিবাই সো মই জাস্ট সিম্পলি হেতু কাৰণে স্টেপ কিটা লিখি গৈছো এই টাৰ্মটো পাম লগতে a times of আমি কি পাম ইয়াতে তো twice x minus alpha plus beta পাম ঠিক আছে ডিভাইডেড বাই কি হ'ব তো 2 times of x minus alpha হ'ব এতিয়া চোৱা তোমালোকে আগো যদি আলফা ভ্যালুটো তোমালোকে পুট কৰা ইয়াতে নিউমাৰেটৰ আৰু ডিনোমিনেটৰ ইয়াত আৰু ইয়াত তো এগেইন তোমালোকে 0 by 0 ফৰ্ম গতিকে 0 by 0 ফৰ্মটো ৰিমুভ হোৱা নাই so we are going to again apply L hospital rule here L hospital rule যদি আমি এপ্লাই কৰি দিও ইয়াতে L hospital rule এপ্লাই কৰিলে আমি ইয়াৰ পৰা কিমান পাম x approaches to alpha so again আমি যদি ডিফাৰেন্সিয়েট কৰো নিউমাৰেটৰ আৰু ডিনোমিনেটৰ so ফাইনাল যেটো এক্সপ্ৰেশন পাম মই এক্সপ্ৰেশনটো তোমালোকক লিখি দিছো so ফাইনাল এক্সপ্ৰেশনটো কি পাম আমি twice তোমালোকে চেক কৰি চাবা twice sin x minus alpha x minus beta plus আমি কিমান পাম twice x minus alpha plus beta whole square into a লগতে আমি কিমান পাম cos a x minus alpha x minus beta divided by ইয়াতে 2 পাম ঠিক আছে সো এতিয়া সব তোমালোকে x process to alpha যদি পুট কৰি দিয়া তুমি x ৰ ভ্যালুটো alpha পুট কৰি দিয়া সো আলটিমেটলি লিমিট লোৱাৰ পিছত
এই এক্সপ্ৰেছনটো 0 হৈ যাব কাৰণ sin alpha minus alpha মানে 0 হৈ যাব সো sin 0 কিমান হয় 0 হৈ এক্সপ্ৰেছনটো 0 হৈ যাব আৰু ইয়াতে cos a x minus alpha x minus beta তো alpha minus alpha 0 হৈ যাব তো cos 0 1 হ'ব আলটিমেটলি আৰু x ইকুয়াল টু যদি আলফা পুট কৰি দিয়ে এই এক্সপ্ৰেছনটো তোমালোকে চোৱা ইয়াত পুট কৰিলে কিমান পাবা 2 alpha minus alpha মানে আলফা হৈ যাব alpha minus beta তোমালোকে ওপৰত পাবা a এটা থাকিব লগতে alpha minus beta হোল স্কয়াৰ থাকিব সো তলত থাকিব 2 তো কোনটো অপচন কাৰেক্ট হ'ব তোমালোকে ক্লিয়াৰলি ইউ ক্যান সি সো অপচন বি দিয়া আছে a into a alpha minus beta whole square so divided by 2 so this will be the correct option yes sir so next আমি question এ যাও question number 2 হৈ গৈছে let's proceed to the question number 3 question number 3 কি দিয়া আছে সোয়া তো এই question number 3 এটা সলভ কৰিম yes sir so one by one আমি এনেকে গুটি ডিটেইলস আমি আলোচনা কৰিম আজি এই ভিডিওটোত এই ভিডিওটো চাবা question number 3 কি দিয়া আছে তো convergence of sequential লগত related এটা problem দিয়ে the following statement are given below question number 3 দিয়া আছে the following statements are given below so statement kita কি দিয়া আছে statement 1 আমাক কি দিয়া আছে সোয়া every convergent sequence of real numbers is bounded every convergent sequence of real numbers of reals বুলি দিয়া আছে is bounded আৰু আমি এই থিওৰামটো পঢ়িছোই তো বিএসসি তে সেকেন্ড সেমিস্টাৰতে সো এই থিওৰামটো ৰিয়েল এনালাইসিস কোন পেপাৰ আছে তো তাতে এই থিওৰামটো আমি প্ৰুভ কৰিবলৈ শিকিছো তো এই থিওৰামটো জাস্ট থিওৰামটো তুলি দিছে গতিকে every convergent sequences of reals is bounded যেটো থিওৰাম তুলি দিছে গতিকে এটোটো ডেফিনেটলি ট্ৰু আৰু আমি কৰিও চাব পাৰো বাট ইয়াতে গোটেইবোৰ এক্সপ্লেইন কৰিলে তোমালোকক সো বহুত টাইম গুছি যাব গতিকে এই থিওৰামটো প্ৰুভ কৰি দিব লাগিব তো প্ৰুভ কৰি দিবলৈ তো বহুত টাইম তো কম থাকিব গতিকে তো টাইম বহুত কিনি লাগিব গতিকে তোমালোকক এটো প্ৰুভ কৰি নিদু সো সিম্পলি এটো স্টেটমেন্ট দেখি এটো ট্ৰু বুলি বলা তোমালোকে গমে পাই যাবা ঠিক আছে তো স্টেটমেন্ট নম্বৰ যেটো 2 হয় তো স্টেটমেন্ট নম্বৰ 2 আমাক কি দি আছে তো জাস্ট চেক কৰিব লাগা আছে স্টেটমেন্ট নম্বৰ 2 তো every bounded sequence of reals is ever this ইয়াৰ উল্টা স্টেটমেন্ট every bounded sequence of reals is convergent আৰু আমি জানো আমি তোমালোকে বিএসসি পঢ়া খুব সম্ভৱ মনত আছে যে এই থিওৰামটো প্ৰুভ কৰোতে আমি আৰু এটা এই থিওৰামৰ আৰু এটা পাৰ্ট আছিল যে convergence of this statement may not be true আছে ঠিক আছে it is convergent গতিকে স্টেটমেন্ট এটো 2 হ'ব এটো ফলস হ'ব আৰু তাৰ বাবে কাউন্টাৰ এক্সাম্পলও আছে তো এই স্টেটমেন্টটো ফলস হয় ইয়াৰ বাবে কাউন্টাৰ এক্সাম্পল তোমালোকে দিব পাৰা xn equal to সো এটা সিকোয়েন্স এক্সাম্পল লোৱা 1 plus minus 1 whole to the power n so এই সিকোয়েন্স টু লব পাৰা সো n এর ভ্যালু টু তোমালোকে 1 2 3 যদি পুট কৰি গৈ থাকা ইয়াৰ পৰা তোমালোকে কিমান পাবা তো ইয়াৰ টাৰ্মস বিলাক কেনেকৈ আহিব 0 2 সো ইভেন নাম্বাৰস বিলাক টাৰ্মস বিলাক 2 আহিব অড নাম্বাৰস বিলাক 0 আহিব তো 0 2 লাইক এনেকৈ সো এটা তোমালোকে ইয়াতে অসিলেটিং সিকোয়েন্স পাবা যেটো কি হয় কনভাৰ্জেন্ট নহয় ইট ইজ নট কনভাৰ্জেন্ট ঠিক আছে বাট তোমালোকে যদি mod of xn লৈ লোৱা তোমালোকে ইয়াত কিমান পাবা ইকুৱেল টু 2 তো ইয়াক সিম্পলি তোমালোকে mod of xn less than equal to 2 বুলি লিখিব পাৰা for all n belongs to set of natural number এইটোৱে কি ইমপ্লাই কৰে যে সিকোয়েন্স xn is bounded তো তোমালোকে এনেকুৱা এটা সিকোয়েন্স পালা তো কাউন্টাৰ এক্সাম্পল এই সিকোয়েন্সটো দিব পাৰা যে এনেকুৱা এটা সিকোয়েন্স পালা xn equal to 1 plus minus 1 to the power n যেটো সিকোয়েন্স কি হয় তো bounded হয় but it is not convergent গতিকে statement 1 is true and statement 2 is false so correct option কোনটো হ'ব তোমালোকে you can clearly justify কোনটো correct option হ'ব এটা correct option কোনটো হ'ব option a so question number 3 answer to this question is option a yes so let's proceed to the next question to question number আমি 5 ত যাও মই 4 টো লোৱা নাই তো মই সো কেনেমান পার্টিকুলার প্রবলেম 10টা টোটাল 10টা আমি লৈ লৈছো মই প্রবলেম 10টা সলভ কৰিম তো 4 ত দিয়া আছে সো এটা পিৰিয়ডিক ফাংচন গতিকে মই যিকিটা ইজিলি পটককে সলভ কৰি পাইছো সেইখিনি লৈ লৈছো তোমালোকে মিলাবেলা চাবা ঠিক আছে তো প্ৰবলেমছ খিনি মই এনালাইজ কৰি এটা কথা গম পাইছো যে সো প্ৰত্যেকটো প্ৰবলেমে কৰি চাব লাগিব লাইক প্ৰিভিয়াস ইয়াৰ নিচিনা হোৱা নাই সো প্ৰিভিয়াস ইয়াৰ তোমালোকে তো এক্সাম জুনে দিছলা গম পাবা সো প্ৰিভিয়াস ইয়াৰ কিছুমান প্ৰবলেমছ এনেকুৱা আছিল যেবোৰ ডাইৰেক্টলি চাই পেলে কনসেপ্ট লগাই পেলে ইজিলি উলিয়াই দিব পাৰি পৰা গৈছিল বাট এই বছৰ এনেকুৱা হৈছে যে প্ৰবলেমছলা আমি
কৰি চালেহে তো আমি প্ৰপাৰ আনসাৰটো আমি মানে ওলাব পাৰো ঠিক আছে গতিকে তোমালোকে প্ৰবলেমছটা কৰি চাব লাগিব ওকে তো নেক্সট প্ৰবলেমলৈ যাওঁ কুৱেশ্যন নম্বৰ 5 তো টোটেল 10টা লৈছো তো কুৱেশ্যন নম্বৰ 5 ত কি দি আছে চোৱা কুৱেশ্যন নম্বৰ 5 ত এটা লিনিয়াৰ এলজেব্ৰা প্ৰবলেম আছে তো কুৱেশ্যনটো চোৱা লেট এ বি দ্য মেট্ৰিক্সটো কি দি আছে 1 1 1 -1 -1 -1 তো এটা ভাল প্ৰবলেম দিছে 1 1 1 তো diagonal eligibility লগত related problem consider the state assertions and reasons consider the following assertion and region এটা assertion statement আছে এটা region statement আছে so assertion টোত কি দি আছে চোৱা assertion যেটো statement দি আছে a is diagonal eligible a যেটো matrix দি আছে a is diagonal eligible বুলি দি আছে diagonal বুলি দি আছে আৰু যেটো region দিয়া আছে সেই regionটো চোৱা তোমালোকে regionটো কি দি আছে a has distinct eigenvalues ঠিক আছে eigenvalues ঠিক আছে অপশন 8 কি দি আছে সো অপশন 8 দি আছে assertion is true and কি দি আছে region is false ঠিক আছে অপশন বি দি আছে মই অলপ শৰ্ট কে লিখিম অপশন তোমালোকে অপশন কিটা চাই ল'ব পাৰিবা কোৱেশ্চন পেপাৰ লগত আছে তোমালোকে both কি দি আছে নেক্সট দি আছে both assertion and region is true বুলি বলা দি আছে ঠিক আছে আৰু লগতে দি আছে কি both assertion and region are true and R is the correct explanation for assertion option C দি আছে কি so both assertion and region is true বুলি বলা দি আছে আৰু লগতে কি দি আছে but এটা দি আছে কি লগতে দি আছে কি but it region is not the correct explanation for assertion বুলি option D দি আছে কি lastly option D দি আছে assertion is false and কি দি আছে but region is true বুলি দিছে but R is true বুলি দিয়া কোনটো কারেক্ট অপশন হয় আমি প্রবলেমটো সলভ কৰিলে আমি গম পাই যাম ঠিক আছে তো মই ম্যাট্ৰিক্সটো ৰাখি দিছো বাকিখিনি মই টেস্ট কৰি দিছো পেপাৰ আছে তোমালোকে মিলাই ল'বা one is the correct option so we are going to find out so এটা প্রবলেমটা আমি সলভ কৰিম কেনেকৈ so diagonal eligibility কথা কৈছে diagonal eligibility কথা কৈছে so diagonal eligibility of this matrix কথা কৈছে তো diagonal eligible হ'বলৈ হলে আমি তো diagonal eligibility যেটো কনসেপ্ট হয় একদম শর্টকাট ট্রিক এটা আছে তো আমি কি চাব লাগে algebraic multiplicity equal to so symmetric multiplicity হয় নে নহয় for all lambda belongs this matrix তো যদি হৈ যায় তেনে এই ম্যাট্ৰিক্সটো প্ৰত্যেকটো আইগেন ভ্যালুৰ বাবে যদি algebraic multiplicity equal to geometric multiplicity হৈ যায় তেনেহলে আমি ক'ব পাৰো যে this matrix is diagonal eligible right so গতিকে আমি চেক কৰিম so ফার্স্ট তাৰ কাৰণে আমাক লাগিব আইগেন ভ্যালু কিটা so আইগেন ভ্যালু আমি কেনেকৈ ফাইন্ড আউট কৰিম so a - lambda I equal to যদি 0 কৰা তোমালোকে so ইয়াৰ পৰা কি পাবা 1 - lambda 1 1 -1 -1 - lambda -1 1 1 1 - lambda so এই ডিটারমিনেন্টটো যদি ফাইন্ড আউট কৰা তোমালোকে lambda ভ্যালু কিটা পাবাগৈ 0 0 আৰু কিমান পাবা 2 পাবা ঠিক আছে so মই diagonal eligibility এই বস্তুখিনি চেক কৰোতে so মই আইগেন ভ্যালু কিটা পাইছো কৰিছো তোমালোকক 0 0 সৰি ইয়াত 2 নহয় 1 পাইছো ঠিক আছে আইগেন ভ্যালু কিটা পাইছো 0 0 1 পাইছো 0 0 1 পাইছো তো এই তিনটা আইগেন ভ্যালু পাইছো ঠিক আছে এতিয়া তোমালোকে এটা অপশন ডাইৰেক্টলি তোমালোকে ৰং বুলি পেলাই assertion আৰু regionৰ এটা স্টেটমেন্ট ৰং বুলি পেলাই ডাইৰেক্টলি কৈ দিব পাৰা তো ইয়াত তোমালোকে সো আইগেন ভ্যালু কিটা যিকিটা পাইছো 0 0 1 পাইছো এইকিটা ডিস্টিংক্ট হয় জানো তো these আইগেন ভ্যালুজ are not distinct these are not distinct তো দুটা ৰিপিটেড আছে ডিস্টিংক্ট ঠিক আছে যেটো আমাক ৰিজন দিয়া আছে ওই ৰিজনটো কি পাই গলো আমি ৰিজনটো ফলস বুলি পেলাই এতিয়া আমি চেক কৰিব লাগে just we need to check যে প্ৰত্যেকটো আইগেন ভ্যালুৰ বাবে algebraic multiplicity equal to geometric multiplicity হয় তো এইকিটা কনসেপ্টও জানিব লাগিব তোমালোকে algebraic multiplicity বুলি ক'লে কি বুজা তো ইয়াতে সো algebraic multiplicity of 0 so ফার্স্ট আইগেন ভ্যালুটো কথা যদি কনসিডার কৰো 0 0 টো কেইবাৰ ৰিপিট হৈছে দুবাৰ ৰিপিট হৈছে that means characteristic polynomial টো যদি সোৱা তো lambda - 0 like এনেকে হোল স্কয়ার lambda - 1 আছে গতিকে ইয়াৰ যেটো পাৱাৰ হয় এই পাৱাৰটো তুমি এই ফ্যাক্টৰটো যেটো পাৱাৰ হয় এই পাৱাৰটো তো এই 0 আইগেন ভ্যালুটোৰ বাবে আমি কি কম algebraic multiplicity বুলি তো algebraic multiplicity of this lambda equal to 0 কিমান পাইছো আমি ইয়াতে so we get 2 পাইছো এতিয়া আমি চাব লাগিব যে ইয়াৰ geometric multiplicity টো
equal to 2 হয় নে তো কেনেকৈ চেক কৰিম জিওমেট্ৰিক মাল্টিপ্লিচিটি ফৰ দিস লেমডা ইকুৱেল টু 0 কাৰণে কি চেক কৰিম তো n মাইনাছ ফৰ্মুলাটো কি হয় n মাইনাছ ৰো a minus lambda it means rank of this matrix উলিয়াব লাগিব n means the order of this matrix a হয় so here 3 minus lambda sorry row a minus 0 so 0 আইগেন ভ্যালুটো গতিকে এটো 0 হৈ যাব তো rank of a উলিয়াই দিলে হয় ঠিক আছে তো তোমালোকে rank of যদি a উলিয়া তো rank of a উলিয়াবলৈ তোমালোকে জানিবাই তোমালোকে ডেফিনেটলি rank উলিয়াবলৈ জানা তো rank মই উলিয়াবৰ বাবে আমি কি কৰো so এই যেটো ম্যাট্ৰিক্স দিয়া আছে -1 -1 -1 তো এই ম্যাট্ৰিক্সটো বাবে আমি কি কৰো এই ম্যাট্ৰিক্সটো আমি এচিলিয়ান ফৰ্মত লৈ যাওঁ তো আমি তাৰ বাবে সুইটেবল ৰো ট্ৰান্সফৰ্মেশন লম ইয়াতে কি লম r2 তো r2 plus r1 কৰি দিম r3 and r3 minus r1 কৰি দিম তো কিমান পাম 1 1 1 এটা 0 0 0 and 0 0 0 তো তোমালোকে কি পালা rank of this matrix a গলে তোমালোকে কিমান পালা 1 এটা তোমালোকে জিওমেট্ৰিক মাল্টিপ্লিচিটি যদি উলিবা তোমালোকে কিমান পা 3 minus 1 equal to 2 তো গতিকে যেটো আমি 0 আইগেন ভ্যালুটো পালো সো 0 আইগেন ভ্যালুটোৰ বাবে আমি algebraic multiplicity equal to কি পাই গলো geometric multiplicity তো জাস্ট আমি চেক কৰিব লগা আছে lambda equal to 1 ৰ বাবে তো lambda equal to 1 ৰ বাবে তো সোয়া ইয়াৰ এৰ আইগেন ভ্যালুটো এবাৰ ৰিপিট হৈছে তো গতিকে ইয়াৰ ক্ষেত্ৰত algebraic multiplicity for lambda equal to 1 আমি কিমান পাম 1 পাম তো geometric multiplicity উলিয়াব লাগে তো geometric multiplicity কি হ'ব সো 3 minus rho a minus lambda I that means just simply I লিখিম ঠিক আছে ইয়াৰ পৰা তোমালোকে ক্যালকুলেট কৰি ৰাখিছো বাৰু ইয়াৰ পৰা তোমালোকে ভালকে যদি মন কৰা তো ইয়াৰ পৰা তোমালোকে সোয়া ইয়াৰ পৰা আমি জাস্ট কি কৰিব লাগে a - i আমি ৰেংক উলিয়াব লাগে সো a - i কৰিলে আমি কিমান পাওঁ সো a - i কৰিলে আমি পাওঁ গৈ a - i কৰিলে কি পাইছো মই লিখি দিছো 0,1 1 -1 -2 -1 পাইছো and 1 1 0 পাইছো এটা ইয়াক তোমালোকে কি কৰিব ৰেংক উলিয়াবৰ কাৰণে ইয়াত এচিলিয়ান ফৰ্মুলা নিব লাগিব এচিলিয়ান ফৰ্মুলা নিলে ইয়াত ফাইনাল এচিলিয়ান ফৰ্মটো মই পাইছো গৈ 1 1 0 0 1 1 and 0 0 that means মই ইয়াতে ৰেংক পাইছো কি ইয়াতে ৰেংক পাইছো কি ৰেংক অফ a - i পাইছো মই ইয়াতে 2 পাইছো ঠিক আছে তো জিওমেট্ৰিক মাল্টিপ্লিচিটি কিমান হ'ব সো 3 minus rank of a - i that means তোমালোকে কিমান পাবা 3 - 2 that is তোমালোকে 1 পাবা তো তোমালোকে দেখিলা কি algebraic multiplicity equal to 1 হয় geometric multiplicity কি হয় 1 হয় তো that means geometric multiplicity equal to algebraic multiplicity পাই গৈছা that is প্ৰত্যেকটো লেমডাৰ বাবে তোমালোকে কি পাইছা তো তোমালোকে কি পাইছা algebraic multiplicity equal to geometric multiplicity পাইছা so for all eigenvalue belongs to a matrix to প্ৰত্যেকটো eigenvalue বাবে algebraic multiplicity equal to geometric multiplicity পাইছা গতিকে ইয়াৰ পৰা এটা কনক্লুজন কি দিব পাৰা so from here you can conclude that so matrix 6 a given matrix is diagonalizable ঠিক আছে তো তোমালোকে কি গম পালা so assertion is true but reason is false কোনটো হ'ব option most probably option A আছে চেক কৰি দিছো option A is the correct one option A so question number 5 or যেটো answer হয় option A is the correct one so next problem লৈ যাও next problem to কি দি আছে সোয়া is these things next question to question number question number 7 next question number 7 কি দিয়া question number 7 question number 7 ৰ দি আছে the vector space এটা এটা সহজ problem to give the vector space কি আছে a plus b that is collection of all 2 cross 2 matrices দিয়া আছে set দিয়া আছে তো এই সেটটো সোয়া such that ইয়াত a b যিবোৰ এন্ট্ৰিজ আছে সেইবোৰ ৰিয়েল বুলি পেলাই দিয়া আছে over কি দিয়া আছে over the field r বুলি দিয়া আছে as a basis তো ইয়াৰ বাবে এই ভেক্টৰ স্পেচটোৰ বাবে এটা বেসিস থাকে বুলি কোৱা আছে তো এই বেসিসটো কি হয় আমাক ফাইন্ড আউট কৰিব দিছে চুজ দা কারেক্ট আনসার ফ্রম দা ফলোইং অপশন এস দিয়া আছে তো
1 1 1 0 আৰু দিয়া আছে 0 1 1 1 ঠিক আছে একচুয়ালি মই গোটেইকেইটা অপশ্যন নিলিখো আৰু বেছি টাইম গুচি যাব সো অপশ্যন এটোৱে কাৰেক্ট হয় তো কেনেকৈ হয় মই জাস্ট এক্সপ্লেনেশ্যনটো দিছো তো টু গেট দ্য সলিউশন এতিয়া এই মেট্ৰিক্সটো যদি চোৱা ইয়াতে চোৱা এলিমেণ্টছ বিলাক কেনেকুৱা টাইপৰ আছে সো এই 2 × 2 মেট্ৰিক্স অফ দিস ফৰ্ম আছে দ্যাট মিন্স a plus b এই ফৰ্মত আছে আৰু ইয়াৰ এটা বেচিছ আছে গতিকে ইয়াক তোমালোকে এই মেট্ৰিক্সটো লাইক এনেকৈ তোমালোকে সজাই ল'ব পাৰা কেনেকৈ চোৱা দুটা মেট্ৰিক্সৰ সাম হিচাপে লিখিব পাৰা কেনেকৈ a a a 0 প্লাছ তোমালোকে লিখিব পাৰা 0 b b b সো এনেকৈ লিখিব পাৰা ঠিক আছে এটা তোমালোকে যদি এটো কমন লৈ যোৱা তো ইয়াৰ পৰা তোমালোকে কিমান পাবা 1 1 1 0 প্লাছ b টো যদি কমন লৈ লোৱা 0 1 1 1 হৈ যাব ঠিক আছে তো এতিয়া চোৱা তোমালোকে যদি ইয়াতে চোৱা তোমালোকে ইয়াতে ভেক্টৰ কিটা বেচিছ ভেক্টৰ কিটা ইয়াতে কি পাবা বেচিছ হয় নে নহয় চেক কৰি হেজে বেচিছ বুলি পেলাই কৈছে কনফাৰ্মলি কৈছে বেচিছ আছে মিন্স তো সেই জাস্ট আমি ভেক্টৰ কিটা উলিয়াব লাগে তো ইয়াতে ভেক্টৰ কিটা তোমালোকে ইয়াৰ পৰা যদি চোৱা এই লিনিয়াৰ কম্বিনেশ্যনটোৰ পৰা চোৱা ভেক্টৰ কিটা কিমান পাবা 1 1 1 0 এণ্ড কিবা পাবা 0 1 1 1 এতিয়া চোৱা তোমালোকে দেখিবা যে এই কিটা ভেক্টৰ লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট হয় দিজ আৰ এলাইনছ ঠিক আছে কাৰণ ইটো খিটোৰ কি হেৰি হিচাপে মানে ধৰা মাল্টিপল হিচাপে আমি এক্সপ্ৰেছ কৰিব নোৱাৰো ঠিক আছে দিজ আৰ লিনিয়াৰলি ইণ্ডিপেণ্ডেণ্ট তো গতিকে ইহঁতৰ বাবে বেচিছটো কি হ'ব সো এইটোৱে হ'ব সো অপশ্যন এ যিটো দিয়া আছে অপশ্যন 1 1 1 0 0 1 1 1 this is the basis for this given vector space yes option a is the correct one so let's proceed to the next problem to কি আছে চাই লওঁ question number 8 to চোৱা এইটো এটা খুবই ইন্টাৰেষ্টিং প্ৰবলেম তো এনেকুৱা টাইপৰ প্ৰবলেম নেটতো অহা দেখা পোৱা যায় সো ইফ a equal to দিয়া আছে তো a এটা মেট্ৰিক্স দিয়া আছে মেট্ৰিক্সটো কি দিয়া আছে -1 0 0 then get is a -4 -1 13 16 0 0 then what is it then the value of the determinant so determinant to কি দি আছে determinant of I plus a to the power 100 so 101 আছে right 100 a to the power 101 দিয়া আছে where I to identity matrix to দিয়া আছে আৰু 1 0 0 0 1 0 0 0 1 is so এই determinant of value to option A দিয়া আছে 101 option B দিয়া আছে 100 option C দিয়া আছে 0 option D দিয়া আছে আমাৰ 1 তো এটা প্ৰবলেম এনেকুৱা এটা প্ৰবলেম যেটো আমি আইগেন ভ্যালুৰ হেল্প লৈ পেলাই আইগেন ভ্যালুৰ প্ৰপাৰ্টিজৰ হেল্প লৈ পেলাই আমি সলভ কৰিব পাৰো তো মেট্ৰিক্সটো দিয়া আছে A তো এই মেট্ৰিক্সটোৰ বাবে তো তোমালোকে যদি আইগেন ভ্যালু উলোৱা তো আইগেন ভ্যালু উলাবলৈ মোস্ট প্ৰবাবলি সকলোৱে জানা তো এই মেট্ৰিক্সটোৰ বাবে যদি আমি আইগেন ভ্যালু উলাই লওঁ আইগেন ভ্যালু উলাই লওঁ সো আইগেন ভ্যালু কিটা কি পাম দা আইগেন ভ্যালুজ ফৰ দা গিভেন মেট্ৰিক্স সলিউশন সো আমি কি ইউজ কৰি উলিয়াম a - lambda I equal to 0 কৰি পেলাই আমি আইগেন ভ্যালুজ কিটা উলিয়াম তো আইগেন ভ্যালু কিটা যদি উলোৱা তোমালোকে পাবা এইকিটা আইগেন ভ্যালু পাইছা নে মোক জনাবা তোমালোকে তো মই পাইছো কি lambda equal to 0 -1 -1 ঠিক আছে মই এইকিটা আইগেন ভ্যালু পাইছো তো গতিকে ইয়াক তোমালোকে ডিনোট কৰিব পৰা lambda 1 equal to 0 lambda 2 equal to -1 and lambda 3 equal to -1 এটা তোমালোকে আইগেন ভ্যালু যদি প্ৰপাৰ্টিজত যোৱা প্ৰপাৰ্টিজত গলে আইগেন ভ্যালু প্ৰপাৰ্টিজৰ পৰা কি জানা যে এটা মেট্ৰিক্স এৰ বাবে যদি আইগেন ভ্যালু কিটা লাইক যদি lambda 1 lambda 2 যদি lambda 3 হয় তেনে হলে ইয়াৰ পাৱাৰৰ যদি আইগেন ভ্যালু কিটা a to the power n ৰ যদি আইগেন ভ্যালু কিটা চোৱা তো কেনেকৈ পোৱা lambda 1 to the power n lambda 2 to the power n and lambda 3 to the power n পোৱা ঠিক আছে ওকে সো এতিয়া যদি তোমালোকে সো আৰু এটা প্ৰপাৰ্টি আছে তো আর কি প্ৰপাৰ্টিটো কৈ দিছো তোমালোকক যদি তো সাপোজ তোমালোকে এই a to the power n ৰ লগত যদি সাপোজ তোমালোকে আইডেন্টিটি মেট্ৰিক্সটো প্লাস কৰি দিয়া ঠিক আছে এটা তোমালোকে ইয়াৰ যদি আইগেন ভ্যালু চাবলৈ যোৱা এতিয়া i কাৰণে আইগেন ভ্যালু কিটা আমি কি জানো i কাৰণে আইগেন ভ্যালু কিটা কি হয় তো lambda 1 প্ৰাইম বুলি পেলাই লৈছো 1 হয় lambda 1 lambda 2 প্ৰাইম কিমান হ'ব 1 এ হ'ব lambda 3 প্ৰাইম কিমান হ'ব 1 এ হ'ব ঠিক আছে তো i কাৰণে lambda আইগেন ভ্যালু কিটা কি হ'ব 1 1 1 রেসপেক্টিভলি সো 1 প্লাস a to the power n ৰ যদি আইগেন ভ্যালু কিটা কথা কোৱা সো আইগেন ভ্যালু কিটা কি হ'ব তোমালোকে কি কৰিব লাগিব সিম্পলি ইয়াৰ আইগেন ভ্যালুজ বিলাক কি হ'ব আইগেন ভ্যালু তাৰ কি হ'ব তোমালোকে চোৱা তো আইগেন ভ্যালু প্ৰপাৰ্টি আমি লৈ পেলাই ইউজ কৰি পেলাই
লিখিব পাৰো এনেকে সো কি হ'ব সো lambda 1 prime plus lambda 1 to the power n then lambda 2 prime plus lambda 2 to the power n then কি হ'ব lambda 3 prime plus lambda 3 to the power n হ'ব that's why তোমালোকে যদি গোটেইকেইটা এড কৰা তো lambda 1 prime lambda 1 to the power n lambda 2 prime plus lambda 2 to the power n lambda 3 prime plus lambda 3 to the power n যদি প্লাস কৰা তোমালোকে ভাবা কি প্ৰথমতে কিমান হ'ব lambda 1 prime মানে কিমান হ'ব 1 1 plus 0 means কিমান হ'ব 1 plus 0 বুলি কোৱাৰ লগে লগে 1 হ'ব then 1 minus 1 0 হ'ব then lambda 3 plus lambda 3 prime বুলি কোৱাৰ লগে লগে 1 minus 1 কিমান হ'ব 0 that means এই যিটো ম্যাট্ৰিক্স হ'বগৈ এই ম্যাট্ৰিক্সটোৰ আইগেন ভ্যালু কিটা কি হ'ব তো ইয়াতে n ৰ ভ্যালুটো তোমালোকে গম পাইছা n ৰ ভ্যালুটো ইয়াতে কিমান দিয়া আছে আমাক ইয়াতে n ৰ ভ্যালুটো আমাক কিমান দিয়া আছে ইয়াতে 1 0 1 দিয়া আছে ঠিক আছে 1 0 1 দিয়া আছে ঠিক আছে গতিকে মই কৈছো যে ইয়াতে যেহেতু lambda 1 lambda 2 lambda 3 are the eigenvalues of a ঠিক আছে eigenvalues of this matrix a গতিকে a to the power 101 or eigenvalue কিটা কি হ'ব lambda 1 to the power 101 then কি হ'ব lambda 2 to the power 101 then lambda 3 to the power 101 আৰু এটো কি হয় এটা odd number গতিকে তো ফার্স্ট যেটো eigenvalue হ'ব 0 হ'ব সেকেন্ড টো কিমান হ'ব -1 to the power 101 মানে কিমান হ'ব -1 হ'ব and lambda 3 to the power 101 মানে -1 হ'ব গতিকে তো a to the power is ইয়াতে exactly বস্তুটো এ গম পাবা তোমালোকৰ ডাউট নাথাকিব a to the power 101 or eigenvalue কিটা কিমান হ'ব lambda 1 to the power 101 কিমান হ'ব 0 lambda 2 to the power 101 কিমান হ'ব -1 হ'ব lambda 3 to the power 101 কিমান হ'ব ইয়াতে -1 হ'ব গতিকে তোমালোকে 1 plus I plus তোমালোকে যদি I plus a to the power 101 or eigenvalue কিটা চোৱা তোমালোকে কিমান পাবা জাস্ট এড কৰিব লাগে ঠিক আছে তো এড কৰিব লাগে কি কি এড কৰিব লাগিব তো lambda 1 plus lambda 1 to the power lambda 1 prime lambda 1 to the power 101 lambda 2 plus lambda 2 to the power 101 lambda 3 plus lambda 3 prime lambda 3 to the power 101 simply কৰিলে তোমালোকে কিমান পাবা 10 ইয়াৰ পৰা তোমালোকে কিমান পাবা এড কৰি দিয়া লগে লগে তো তোমালোকে কিমান পাবা 100 ঠিক আছে গতিকে I plus a to the power 101 or eigenvalue কিটা কি পালা 1 plus 100 ঠিক আছে এতিয়া চোৱা তোমালোকে আমাক কি লাগে কোৱেশ্চনটো আমাক খুদিছে ডিটাৰমিনেন্ট অফ I plus a to the power আমাক খুদিছে 101 মান হ'ব খুদিছে ঠিক আছে 101 তো আমি জানো যে ডিটাৰমিনেন্ট কি হয় ডিটাৰমিনেন্ট অফ এ ম্যাট্ৰিক্স ইকুয়াল কি হয় তো প্ৰডাক্ট অফ দা আইগেনভ্যালুজ তো প্ৰডাক্ট অফ দা আইগেনভ্যালুজ মানে কিমান হ'ব 1 into 0 into 0 কাৰণ ইয়াৰ বাবে আমি আইগেনভ্যালু কিটা 100 পাইছো আলটিমেটলি আনসাৰটো পাম আমি 0 so which one will be the correct option and to correct option to most probably ক'ত আছে এটা C আছে most yes sir C আছে yes C is the correct one yes sir so C is the that's all about so let's proceed to the next problem to question number 13 so question number 13 ত দুখন লিষ্ট দি আছে লিষ্ট দুখন ম্যাচ কৰিব দিছে তো লিষ্ট 1 আৰু লিষ্ট 2 তোমালোকে কি কি দি আছে স্টেটমেন্ট লিষ্ট ৱা ভালকে দেখিবা যে so the function list 1 or 1 number di ase the function fx equal to 1 by x where x belongs to r plus yet list to 1 number di ase 1 number 1 uniformly continuous UC stands for uniformly continuous on this interval so 2 di ase function f of x equal to sin x so yet roman number 2 di ase not uniformly continuous on 0,1 and 3 di ase function 2 di ase sin x square roman number 3 di ase list to uniformly continuous on r or sine number di ase f of x equal to x by 1 plus x square not uniformly continuous on 0,9 এতিয়া so ইয়াৰ যেটো correct option হ'ব তো correct option to কি হয় মই ক'ব গৈ আছো ইয়াতে a f of x equal to 1 by x যেটো ফাংচন হয় তো ই কি হয় not uniformly continuous on 0,1 so এটো দেখাব পাৰি তো মই দেখাই দি আছো তো কোনকিটা লিষ্ট 1 আৰু লিষ্ট 2 লগত কোনখিনি মেচ কৰিছো মই হেতু ফাৰ্স্ট দেখাইলো তোমালোকক তাৰপিছত মই তো properly তোমালোকক দেখাই দিম যে এই ফাংচনটো 1 by x কিয় uniformly continuous নহয় 0,1 নেক্সট এই যেটো ফাংচন হয় sin f of x equal to sin x ই কি হয় uniformly continuous হয় on this interval so এই বস্তুটো দেখাব পাৰিম তো বাকি তো নেক্সট অপচন কি মিলিব তো নেক্সট হৈছে 3 to 4 লগত মিলিব তো 3 to কাৰ লগত মিলিব 4 লগত মিলিব
It means this function sin x square is not uniformly continuous 0, আৰু লগতে এই যেটো ফাংশন হয় f of x equal to x by 1 plus x square is uniformly continuous. ঠিক আছে, তো তোমালোকে যদি অপশন কিটা চোৱা তো দুটা মিলাই ললেই হ'ল। সো মই কেনেকৈ কৰোঁ প্ৰব্লেমটো, সো কেনেকুৱা এনেকৈ এইবিলাক এনেকুৱা টাইপৰ প্ৰব্লেমৰ লগত ডিল কৰিব হ'লে মই কেনেকৈ কৰোঁ মই সেই কথাটো কৈ দিছোঁ যে মই দুটামান মিলাই লওঁ। সো বাকীবিলাক এনেই অট'মেটিকেলি তোমালোকে ডিছকাৰ্ড কৰিব পাৰা। ঠিক আছে, অপশন কিটা যেনেকুৱাকৈ বনাই আছে সো এই অপশন কিটা তোমালোকে চালেই ভালকৈ ধৰিব পাৰিবা। সো দুটামান তোমালোকে উলিয়াই ল'লে বাকীকেইটা তোমালোকে অট'মেটিকেলি ডিৰেক্টলি তোমালোকে মেটচ কৰাই দিব পাৰিবা। ঠিক আছে, তো এতিয়া চোৱা তোমালোকে অপশন ইয়াতে যিকেইটা অপশন আছে তো সেই অপশন কেইটাৰ ভিতৰত কাৰেক্ট অপশনটো হ'ব ইয়াতে অপশন এ। অপশন এ প্ৰব্লেমটোৰ বাবে আনচাৰটো হ'ব অপশন এ। ইয়াতে অপশন এতে প্ৰপাৰ মেথছ কেইটা দি আছে। অপশন এ চোৱা 1 2 কাৰ লগত দি আছে, 2 লগত দি আছে, ৰাইট, ওকে। 2 2 কাৰ লগত দি আছে, 1 ৰ লগত, ওকে, ঠিক আছে। তো 3 2 4 ৰ লগত দিয়া আছে, 3 2 4 ৰ লগত, ওকে, এণ্ড 4 2 3 লগত দি আছে। তো এতিয়া আমি চাওঁ সো কেনেকৈ আমি প্ৰব্লেমটো সলভ কৰিব পাৰোঁ। ঠিক আছে, মই তোমালোকক দেখাই দি আছোঁ যে হাউ ইউ কেন সলভ দিছ প্ৰব্লেম। তো এফ অফ এক্স টো ইউনিফৰ্মলি কণ্টিনিউৱাছ নহয়। তো জাষ্ট আমি ইয়াৰ বাবে কি জানিব লাগিব, সো ইউনিফৰ্মলি কণ্টিনিউৱাছ ফাংচনৰ ডেফিনেশ্যনটো জানিব লাগিব। তো ইউনিফৰ্মলি কণ্টিনিউৱাছ ফাংচনৰ যিটো ডেফিনেশ্যন হয় ডেফিনেশ্যনটো তোমালোকে জানা। সো ফৰ এভৰি এপসাইলন greater than 0 there corresponds a delta greater than 0 such that for all x y for all points x belongs to the domain of the function. If we get so f of x mod of f of x minus f of y is less than epsilon whenever কি mod of x minus y less than delta, তেতিয়া আমি কি কওঁ the function is f is uniformly continuous. ঠিক আছে, তো এই ডেফিনেশ্যনটো ইউজ কৰি পেলাই আমি প্ৰব্লেমটো সলভ কৰিছোঁ। ফাৰ্ষ্ট ফাংচনটো আছে f of x 1 by x where x belongs to r plus, তো ডোমেইনটো কি দিছে সেট অফ পজিটিভ ৰিয়েল নাম্বাৰ দি আছে। তো ইয়াতে চোৱা আমি কোনটো ইণ্টাৰভেলত চেক কৰিব লাগে 0, 1, দ্যাট মিন্স 0 টো নাই ইয়াতে 1 টো আছে। এতিয়া চোৱা যিকোনো দুটা যদি আমি মেম্বাৰ লৈ লওঁ x y belongs to this interval 0, 1 আৰু ইয়াতে আমি সিকুৱেন্সিয়েলি ইউনিফৰ্ম কন্টিনিউটি চেক কৰিম। তো তাৰ বাবে x ইকুৱেল টু আমি লাইক লৈ লওঁ 1 by n সিকুৱেন্সটো আৰু y ইকুৱেল টু আমি 1 by n plus 1 আছে। এতিয়া তো by Archimedean property we have so n is so greater than 1 by delta হিচাপে আমি লিখিব পাৰোঁ। ঠিক আছে, you can write n is greater than 1 by n. তো Archimedean property টো তোমালোকে আই হোপ জানা, কোনো ধৰণৰ কনফিউজন থাকিব নোৱাৰে। তো তোমালোকে যদি ভালকে পঢ়িছা Archimedean property that means for so Archimedean property টো বিষয় অকমান কৈ লওঁ তোমালোকক। So for any pair of two real numbers, so one is greater than 0 and other is any arbitrary real number, so there exists at least one natural number, that means n belongs to n, as then আমি কি পাওঁ nx is greater than y পাওঁ। এটা যদি তোমালোকে so এই Archimedean property তোমালোকে যদি ভালকে অবজাৰ্ভ কৰা n এটা কি হয় natural number। ঠিক আছে, তো natural number টো হলে তো as well as real number হ'ব। ঠিক আছে, তো n এটা natural number। এতিয়া চোৱা ইয়াতে x টো যদি আমি জানো যে ডেল্টাটো কি হয়, ডেল্টাটো পজিটিভ হয় বুলি জানো। গতিকে আমি যদি x টো লাইক লৈ লওঁ n আৰু যদি ডেল্টাটো লৈ লওঁ, ঠিক আছে, y হিচাপত এই ডেল্টাটো যদি লাইক আমি লৈ লওঁ এনেকে, ঠিক আছে, এনিৱে প্ৰপাৰলি তোমালোকক লিখি দিওঁ বস্তুটো যাতে বুজি পোৱা ভালকে। তো আমি যদি x টো লৈ লওঁ ডেল্টা, কাৰণ আমি ডেল্টাটো পজিটিভ বুলি পেলাই জানো, তো আমি কি হয় সো Archimedean property ইউজ কৰোঁতে সো x টো কেনেকৈ চুজ কৰিব লাগে, পজিটিভ হিচাপে চুজ কৰিব লাগে। ঠিক আছে, আৰু y টো লৈ লওঁ সে n। ঠিক আছে, নেচাৰেল নম্বৰ ল'ব পাৰো, y টো যিকোনো এটা আৰ্বিট্ৰেৰী ৰিয়েল নম্বৰ, সো যিকোনো ল'ব পাৰা, পজিটিভ ল'ব পাৰা, নিগেটিভ ল'ব পাৰা। তো nx তো সৰি ইয়াতে one second মই অপাৰেশ্যন কৰোঁতে অকণ মিষ্টেক হৈছে। তো x টো যদি আমি ডেল্টা লৈ লওঁ আৰু সে y টো যদি আমি লৈ লওঁ 1, ঠিক আছে, তো y টো যদি আমি 1 লওঁ যিকোনো ল'ব পাৰোঁ, 1 পজিটিভ ল'ব পাৰোঁ, নিগেটিভ ল'ব পাৰোঁ, বাট আমি n আৰু ডেল্টাৰ মাজত এটা ৰিলেশ্যনশ্বিপ এষ্টাব্লিছ কৰিব বিচাৰিছোঁ। আৰু এইটো কিহৰ বাবে দৰকাৰ হয় গম পাবা তোমালোকে এতিয়া। তো y equal to যদি 1 লওঁ তেতিয়াহ'লে so by Archimedean property there exists at least one natural number n belongs to n, তাতে তেতিয়া আমাৰ কি লিখিব পাৰোঁ nx is greater than y। ইয়াৰ পৰা তোমালোকে কি লিখিব পাৰা n into delta is greater than 1, so ইয়াৰ পৰা লিখিব পাৰা n is greater than 1 by delta। so মই এই ৰিজাল্টটো কেনেকৈ পালোঁ মই সেই বস্তুটো দেখাব বিচাৰিছোঁ। ঠিক আছে, এতিয়া চোৱা তোমালোকে ভালকে মন কৰিবা। তো আমি ইউনিফৰ্মলি কণ্টিনিউটি যিটো ডেফিনেশ্যন হয় সেই ডেফিনেশ্যনটো ইউজ কৰি আমি প্ৰব্লেমটো সলভ কৰিম। so let epsilon be any given পজিটিভ ৰিয়েল নাম্বাৰ বুলি লৈ লৈছোঁ। so এইটো হৈছে এপচাইলনটো লৈ লৈছোঁ সাপোজ হাফ বুলি পেলাই। ঠিক আছে, এতিয়া x মাইনাছ যদি y কৰা so তোমালোকে কিমান পাবা 1 by n minus 1 by n plus 1
ইয়াৰ পৰা কিমান পাবা 1 by n into n plus 1 পাবা this is less than 1 by n ঠিক আছে তো এই টার্মটো এক্সপ্রেশন 1 by n কে সৰু হ'ব for every natural number ঠিক আছে and this is কি হয় so n যদি 1 by delta হয় so 1 by n কি হ'ব it will be less than delta হ'ব এই ইয়াৰ এই ৰিলেশনটোৰ পৰা আমি less than delta লিখিম গতিকে আমি x minus y less than delta পালো এতিয়া আমি পাব লাগে কি by the definition of uniformly continuous function আমি পাব লাগে mod of f of x minus f of y আমি less than আমি কিমান পাব লাগে epsilon পাব লাগে epsilon টো যি ধৰিছো হাফ হাফতকে সৰু পাব লাগে এক্সপ্ৰেশন এতিয়া তোমালোকে যদি ইয়াত f of x ৰ ভ্যালুটো পাতি দিয়া কিমান হ'ব n হ'ব মাইনাস y f of y ভ্যালু কিমান হ'ব তো n plus 1 হ'ব ইয়াৰ পৰা তোমালোকে কিমান পাবা the mod of 1 that means 1 পাবা তোমালোকে কি পালা 1 পালা which is greater than epsilon পাই গলা এটা কন্ট্ৰাডিকশন এৰাইজ হৈ গল ঠিক আছে যেটো স্টেটমেন্ট মতে যেটো ইউনিফর্মলি কন্টিনিউটি ডেফিনিশন মতে পাব লাগে সো কন্ট্ৰাডিকশন কি ডেফিনিশনটো ভায়োলেট কৰিছে গতিকে therefore f is not uc on the interval 0,1 ঠিক আছে সো নেক্সট মই কৈছিলো যে f of x equal to sin x মই দেখাম যে it is uniformly continuous on so uniformly continuous on কোড দেখাম বুলি কৈছো 0, infinity যদি ইন্টারভেল হয় তো সেই ইন্টারভেলটোত uniformly continuous ইন্টারভেলটো কি হয় 0, infinity so আমি কেনেকৈ কৰিম চোৱা so let epsilon be any positive real number it is a be given epsilon to given positive number epsilon to এটা be given positive real number ঠিক আছে তো আমি দুটা পয়েন্ট লৈ লও সো সিমিলার উইথ অলপ আগতে প্ৰবলেমটো যেনেকৈ কৰিছো এই ইন্টারভেলটোৰ পৰা 0, infinity ইন্টারভেলটোৰ পৰা এতিয়া চোৱা আমি যদি sin x minus sin y কৰো ঠিক আছে sin c minus sin d যেটো ফর্মুলা হৈছে এই ফর্মুলাটো যদি ইউজ কৰো 2 sin x minus y divided by 2 into কি পাম আমি cos x plus y divided by 2 আৰু আমি mod of sin x এটা কথা আমি জানো যে mod of sin x is always less than equal to 1 for all x belongs to the domain and cos x is also less than equal to 1 গতিকে ইয়াৰ পৰা আমি কি পাম গৈ ইয়াৰ পৰা আলটিমেটলি তো ইয়াৰ পৰা আমি এটা বস্তু পাম চোৱা তোমালোকে ইয়াৰ পৰা তোমালোকে আৰু আমি জানো কি mod of sin x is less than equal to x পাম yes it is less than equal to x পাম mod of x পাম for small values of x that means small values of this angle x তো আমি কি পাম less than x পাম yes less than equal to x পাম so এই টেকনিকটো ইউজ কৰি যদি ইয়াৰ পৰা আমি কি পাম আলটিমেটলি mod of x minus y পাম ইয়াৰ পৰা ঠিক আছে তো এই ৰিজাল্ট কিটা ইউজ কৰি পেলাই আমি ইয়াৰ পৰা কি পালো তো mod of sin x minus sin y পালো mod of x minus ঠিক আছে mod of x minus y পাই গলো আৰু this can be written as epsilon so whenever এতিয়া আমি less than epsilon লিখিব পাৰো whenever x minus y is less than epsilon that means আমি choosing epsilon equal to delta আমি এটো লিখিব পাৰো ঠিক আছে তো এটো ইউনিফর্মলি কন্টিনিউটি ডেফিনিশন হয় হোল হৈ গল গতিকে তোমালোকে কি গম পালা ইয়াৰ পৰা যে the given function f of x equal to sin x is uc on 0, infinity ঠিক আছে in this way we can deal with this problem so তোমালোকে I hope বুজি পাইছা তো এতিয়া নেক্সট আমি প্ৰবলেম লৈ যাম নেক্সট যেটা ৰিমেইনিং প্ৰবলেম আছে সলভ কৰিম তো টোটাল 10টা কৰিব লাগে ভিডিওটো অলপ লেন্থি হৈছে বাট তোমালোকে বৰ নহবা বস্তুখিনি এক্সপ্লেইন কৰোতে কোন টাইম লাগে তো ঠিক তোমালোকে ভিডিওটো একেলগে চাবলৈ ট্রাই কৰিবা so let's proceed to the question number 13 oh sorry question number 14 so 13 to option কোনটো হল গম পাইছা a হল so next question number 14 so question number 14 ত দিয়া আছে চোৱা so let v equal to r square বুলি দিয়া আছে ঠিক আছে with standard linear product with standard so inner product বুলি বলে this is standard inner product and which of the following form an orthonormal and which of the following form an orthonormal basis ঠিক আছে বেছি আৰু লেমদি নকৰি মই শর্টকাট কৰিব বিচাৰিছো প্ৰবলেম খিনি তো look at the solution yes orthonormal basis কাক কওঁ as said u1 consists of n vectors u1 u2 up to un is called orthonormal basis
basis if কি হয় if it is an orthogonal set and the unit vector that means our norm of each vector I equal to 1 হ'ব that means এটা সেটক আমি orthonormal basis বুলি কেতিয়া কম যেতিয়া এইটো সেটটো কি হয় orthogonal set হয় আৰু লগতে তো প্ৰত্যেকটো ভেক্টৰৰ যদি নৰ্ম লোৱা নৰ্মৰ ভ্যালুটো তোমালোকে ম্যাগনিটিউডটো কিমান পোৱা 1 পোৱা ঠিক আছে orthogonal means কি হয় যে প্ৰত্যেক দুটা ভেক্টৰ এটা সাপোজ এই সেটটোক আমি orthogonal বুলি কেতিয়া কম যেতিয়া প্ৰত্যেক দুটা ভেক্টৰৰ মাজত ui ডট যদি ইউজ কৰা তোমালোকে কিমান পাবা ইকুয়াল টু 0 পাবা ঠিক আছে এতিয়া চোৱা এটা অপশন দিয়া আছে অপশন কিটা আমি চেক কৰিম সো এই যেটো কনসেপ্ট হয় কনসেপ্টটো ইউজ কৰি পেলাই look at the solution যেটো ফার্স্ট আমাক অপশন দিয়া আছে তো ফার্স্ট অপশনটো চোৱা ফার্স্ট যেটো অপশন দিয়া আছে অপশন এ দিয়া আছে কি তো ফার্স্ট যেটোটা ভেক্টৰ দিছে 1 -1 দিয়া আছে এতিয়া চোৱা ইয়াৰে u1 কি দিয়া আছে 1 -1 আৰু u2 কি দিয়া আছে -1 এই u1 ডট যদি u2 কৰা তোমালোকে তো কি হ'ব 1 into -1 component wise আমি multiplication কৰিম followed by addition 1 into -1 তো plus -1 plus 1 তো ultimately 0 পাম এতিয়া লগতে চোৱা orthogonal হলেই নহব কিন্তু orthonormal basis লগতে আমি চাব লাগিব যে প্ৰত্যেকটো ভেক্টৰৰ magnitude 1 হয় নে নহয় ফাৰ্স্ট ভেক্টৰটো চাও 1 ৰ magnitude চাও কেনেকৈ উলিয়াম square root of 1 square plus -1 square ইয়াৰ পৰা তোমালোকে পাবা square root of 2 which is not equal to 0 sorry which is not equal to 1 গতিকে এটা চালে হৈ গল গতিকে এটো অপশন কারেক্ট নহয় this is not a this set not going to form orthonormal basis let's move to the option b so option b কি দিয়া আছে option b দিয়া আছে so 1 -1 0 -1 0 and 0 -1 আছে so ইয়াত তোমালোকে u1 দেখিছা -1, 0 and u দেখিছা কিমান so 0, -1 তো এতিয়া চোৱা তোমালোকে ইয়াৰ যদি তোমালোকে সলিউশন ফাইন্ড আউট কৰা তো ইয়াৰ বাবে তোমালোকে এই সৰি ইয়াৰ বাবে যদি তোমালোকে এই সেটটোৱে অৰ্থনৰ্মেল বেসিস ফৰ্ম কৰিছে নে নাই তোমালোকে চোৱা তো ইয়াৰ পৰা তোমালোকে কি পাবা ঠিক আছে তোমালোকে u1 ডট u2 যদি কৰা তোমালোকে কিমান পাবা কম্পোনেন্ট ওয়াইজ মাল্টিপ্লিকেশন কৰা 0 পাবা প্লাস 0 0 হৈ গল ঠিক আছে ইয়াতে ভেক্টৰ দুটাৰ মাজত ইনাৰ প্ৰডাক্ট 0 পালো এতিয়া চোৱা আমি ম্যাগনিটিউড চাব লাগিব সো u1 যদি ম্যাগনিটিউড চোৱা স্কয়ার ৰুট অফ -1 হোল স্কয়ার প্লাস 0 স্কয়ার 1 পাবা সিমিলার ওয়েট কৰিলে তোমালোকে 1 পাবা গতিকে this set is going to form orthonormal basis so option b so 14 ৰ বাবে option b so 14 নম্বৰ বাবে answer কি হ'ব option b is right yes so let's proceed to the next problem 14 done next problem কি আছে চাও question number 15 to চাও question number 15 ৰ কি দিয়া আছে so let m equal to কি দিয়া আছে so the matrix দিয়া আছে 1 1 0 -1 1 2 then 2 2 0 then কি দিয়া আছে -1 0 1 then ইয়াৰ rank খুদিছে then rank of m কিমান হয় খুদিছে rank of m কিমান হয় খুদিছে option a দিয়া আছে 3 option b দিয়া আছে 4 option c দিয়া আছে 2 option d দিয়া আছে 1 let's solve this just excellent formula নিম আমি 1 1 0 -1 1 2 2 2 0 -1 0 1 just excellent formula নিম rank কিমান হয় আমি গম পাই ঠিক আছে excellent formula নিলে আমি ফার্স্ট 1 1 0 আছে আমি কি কৰো r2 plus r1 কৰিলো তো r2 plus r1 কৰিলে কিমান পাম আমি 0 2 2 পাই যাম ঠিক আছে দেন আমি r3 minus আমি কি কৰো 2r1 কৰিলো কি হ'ব 0 0 0 আহি যাব ঠিক আছে দেন আমি যদি r4 plus r1 কৰি দিও তো ইয়াৰ পৰা কিমান পাম 0 আমি পাম 1 ঠিক আছে তো ইয়াৰ পৰা তোমালোকে কি পাবা চোৱা ultimately from here what you will have এতিয়া চোৱা তোমালোকে জাস্ট আৰু এটা পাৰ্টিকুলাৰ যদি সুইটেবল ৰো ট্ৰান্সফৰমেশন লৈ লোৱা আপুনি এই আনসাৰটো তোমালোকৰ আহি যাব 1 1 0 0 1 1 সো এটা কেনেকৈ পালো r2 ডিভাইডেড বাই যদি 2 কৰি দিয়া আহি যাব দেন 0 0 0 0 1 1 হৈ যাব ঠিক আছে এটা নেক্সট আৰু এটা ট্ৰান্সফৰমেশন ল দেন we will get the required answer ঠিক আছে তো সেই ট্ৰান্সফৰমেশনটো ললে কিমান পাম চোৱা
আমি কি কৰিম? So R3 minus যদি তোমালোকে sorry R4 minus যদি তোমালোকে R2 কৰি দিয়া তোমালোকে কিমান হ'ব 1 1 0 0 1 1 0 0 0 0 0 0 বনি যাব। So ইয়াৰ rank of the matrix M কিমান হ'ব? will be equal to 2. Option কোনটো হ'ব? C ইয়াতে option correct option ক'ত আছে? Option C. That means 15 number question to answer কিমান হ'ব? 15 number question to answer হ'ব option C. ঠিক আছে? So next যিটো last question solve কৰিব গৈ আছো সেই question number 17. Question number 17 টো মই just এটা statement হয় so এইটো তোমালোকে আনসাৰটো তোমালোকে কমপ্লেক্স এনালিসিছত এইটো থিওৰাম এটা পঢ়ি চাই তোমালোকে তো আনসাৰটো মই সিম্পলি কৈ দিছো ইয়াৰ আৰু মই এক্সপ্লেইন কৰি নাথাকো অলৰেডি ভিডিওটো বহুত লেমডি হৈ গৈছে তো ইয়াৰ 17 নম্বৰ কুৱেশ্যনটো আনসাৰ হ'ব অপচন ডি। That's all about for today. Thank you for